গগন গগৈ ৱাটছিং আৰু কোন কোন আছে নমস্কাৰ মই ৰেৱজিত ৰাজ সমূহ অসমবাসী ৰাইজলৈ এই ৰামধেনু পেজৰ যোগেদি পলমকে হলো ৰঙালী বিহুৰ আন্তৰিক হিয়াভৰা শুভেচ্ছা আৰু শুভকামনা জনাইছোঁ লগতে এই ৰামধেনু পেজৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা ৰঙালী বিহুৰ হিয়াভৰা শুভেচ্ছা জনাইছোঁ এই পেজটোত নিমন্ত্ৰণ কৰাৰ বাবে অশেষ ধন্যবাদ আপোনালোকক সৌৰভ গগৈ আছো ওকে আপোনালোকৰ মাজতে আজি বহু দিনৰ মূৰত আহিছোঁ প্ৰথম আহিছোঁ এই ৰামধেনু পেজটোত আৰু আশা ৰাখিছোঁ ৰামধেনু এই পেজটিয়ে অসমবাসীৰ মৰম আৰু চেনেহ বুটলিবলৈ সক্ষম হ'ব অনাগত দিনত আৰু এই পেজটো আপোনালোকে লাইক কৰিব কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু কোন আছে আগে চাই লৈছোঁ কোন কোন আছে লাইভত তাৰপিছত যিখিনি ক'বলগীয়া আছে ক'ব লাগিব আৰু গাবলগীয়া থাকিলে গাব লাগিব আজি ডেৰমাহ সম্পূৰ্ণ লকডাউনৰ মাজতে ঘৰতে আছোঁ আৰু বিভিন্ন পেজত লাইভ আহি আছোঁ দুই এদিন বিৰতি পিছে পিছে গৌৰৱ গগৈ ধুনীয়া বিহু এটা লাগে ঠিকে বিহু বতৰ বিহুটো লাগেই সকলোৱে বিহু গাম বাৰু কথা পাতি লওঁ মাজে মাজে গাই থাকিম বিহু এটা গাম ন বিহু এটা নিশ্চয় নানা ললিম গাঁও ধুনীয়া লাগিছে থেংক ইউ আপোনালোকৰ সকলোৱে ভালে চাগে মোৰ ফালৰ পৰা সকলোকে শুভেচ্ছা জনাইছোঁ আৰু এই পেজটোত আপোনালোকক সকলোলৈ আদৰণি জনাইছোঁ অসম জ্ঞানদীপ লাও যিমানেই ডাঙৰ হ'লে আচ্ছা লাও যিমানেই ডাঙৰ হ'লে বৰ্তমান লাওৱে খাব লাগিব যিটো চিটুৱেশ্যন হৈ আছে বিহু এটা গাম বাৰু লাও যিমানেই ডাঙৰ হ'লে এইটোকে গাম নেকি বাৰু তাকে চাওঁ কি বিহু গীত গালে সম্পূৰ্ণ বিহু গীত এটা গাম এটা বিহু গীত এটা বঢ়িয়া বিহু লাগে নানা ললিম গাঁও এনেকৈ আহিলে ভাল পাম মকসুদ আলম কি খবৰ দাদা ভাল ভাল তোমালোকৰ ভালে চাগে বিহু কেইটা গাইছোঁ লাও যিমানেই ডাঙৰ হ'লেও পাতৰ আঁৰত থাকে পাতৰ আঁৰত থাকে
ও ছোৱালী যিমানেই ধুনীয়া হ'লেও মতাৰ দমত চলে ঐ মোৰ মৰমৰ জুনু তই বুজিছনে ঐ তই শুনিছনে ঐ মই নিনিলে তোক হেৰু নিব বাৰু কোনে ঐ নহ'লো যদিও প্ৰফেচাৰ নহ'লো যদিও অফিচাৰ হ'ব পাৰিম যে মই হিৰো প্ৰেম নামৰে চিনেমাৰ হ'ব পাৰিম যে মই হিৰো প্ৰেম নামৰে চিনেমাৰ ঐ নাচনী ঐ জান কলিজা তোৰ নিচিনা ছোৱালী ঐ নাচনী ঐ জান কলিজা ঐ আহে বিচাৰে বোৱাৰী ঐ নাচনী ঐ জান কলিজা ঐ বিহু তৰি দেখাৰ পৰা ধেমালি অকণ কৰিছো নেপাবি হ'লে বেয়া ঐ ধেমালি অকণ কৰিলো নেপাবি হ'লে বেয়া ঐ ধেমালি অকণ কৰিলো নেপাবি হ'লে বেয়া সৌৰভ গগৈ পুৰণা বিহু এটা লাগে পুৰণা বিহু গাব লাগিব গাম বুলি ভাবিছিলোঁ তাকে গাই দিছোঁ নিজৰ গান এবাৰ বিহুতলীৰ মই আৰু গীতালি কাকতিয়ে গাইছিলোঁ সেই তাকে প্ৰথম আৰম্ভণি কৰি দিলোঁ গীতটো বিহুতলী যিহেতু এলবাম বিহুতলী বুলিয়ে ভাবি আছোঁ আজি এই পেজটোত যাদৱ গগৈ কি ক'লে মই বুজি পোৱা নাই এটাকে গা বগুচ এটাকে গা যাদৱ গগৈ যাদৱে কি খবৰ বিহু আচ্ছা বিহু এটাই গাব লাগিব ন আজি মই বহুত পুৰণা গীত কিছুমান গাম আগত আমি গাই থকা জুবিন দাই গোৱা বহুত কেইবাবাৰো গাইছোঁ আপোনাৰ সুন্দৰ গীত এটি লাগে তাকে বিহুৰ আগৰ পুৰণা গীতবিলাক গাম বুলি চেষ্টা কৰিছোঁ আজি বহুত দিনৰ মূৰত ঐ সাপে মুঠ খলালে জাৰৰে দিনতে ঐ বাকচৰ তলতে ঐ তয়ো বেলেগ হলি ঐ মৰমৰ মাজনী ঐ চহৰত গৈ থাকিবনে ঐ বৰলি নেচপলি নেৰিলি মুখত কিবা কিবি ঘঁহিলি ঐ বৰলি নেচপলি নেৰিলি ঐ মুখত কিবা কিবি ঘঁহিলি ও মোৰ জানো ঐ চহৰলৈ যোৱাৰ পৰাই ধুনীয়া হৈ পৰিলি ঐ চহৰলৈ যোৱাৰ পৰাই ধুনীয়া হৈ পৰিলি ঐ বাৰীৰে বুটলি ঐ বাৰীৰে বগৰী বুটলি আচাৰ বনাবলৈ এৰিলি ঐ বাৰীৰে বগৰী বুটলি আচাৰ বনাবলৈ এৰিলি ও মোৰ জানো ঐ জাম জেলি লুচি ভাজি খুৱাই আলহী খেদিলি ঐ জাম জেলি লুচি ভাজি খুৱাই আলহী খেদিলি অলপ পুৰণি বিহুগীত এটা গালোঁ আপোনাৰ সুন্দৰ বিহুগীত এটা লাগে মোৰ গীত গাম গৌৰৱ গগৈ ভঙা জাপি মূৰত লৈ লাগে ভঙা জাপি মূৰত লৈ কি গীত আছিলে ভালকৈ লিখিলে ভাল পাম ভঙা জাপি মূৰত লৈ আচ্ছা গেলা ডাৱৰীয়া এটা এলবাম কৰিছিলোঁ আমি এৰিমুগা ঠিক আছে গাই দিছোঁ বাৰু অলপ
পাহৰিছোঁ গেলাতে অলপ চাই ল'ম দেই ঐ হায় ঐ শাওনৰ শেষতে ঐ পথাৰৰ মাজতে ঐ কৰি যাম চেনে হৰো শালি ঐ হায় ঐ তুমি ৰুয়ে যাবা ঐ পালি খোৱা কঠীয়া ঐ মইনো দিয়ে যামে আলি ঐ গেলা ডাৱৰীয়া শাওনৰ পথাৰত চেৰে পাকা মূৰত ভগা জাপি মূৰত লৈ ঐ খালে বাই থাকোঁতে মনত পৰে তোমালৈ ঐ বহাগৰ পাছতে অহা যোৱা কমিলে ঐ মৰি যোৱা দুবৰি আকৌ গজি উঠিলে ও কল্পতৰু ঐ যদিহে নমৰো ঐ অহা বহাগতে ঐ পাতিম বিয়া বাহাৰু মই ৰৈ ৰতি মইনামতি তোমালোকৰ ঘৰলৈ ৰৈ ৰতি মইনামতি সদায় যাব পাৰো মই ৰৈ ৰতি মইনামতি যদি দিয়া মৰমৰ ঐ যদি দিয়া মৰমৰ মা হালি গৰুৱে কল্পতৰু ঐ চপাই খেতি কৰো ঐ বাকী জোৰে ছমা হলে ভাত ঐ বাকী ছমা হলে কল্পতৰু ঐ জোৰাব নোৱাৰো ঐ সদায় খাওঁকে তেৰা ঐ মাতে হেনো কল্পতৰু ঐ যদিহে নমৰো ঐ অহা বহাগতে ঐ পাতিম বিয়া বাহাৰু মই গানটো গোটেইটো গাই দিছোঁ বাৰু গানটো খুব মোৰ প্ৰিয় আৰু এই গীতটিত বহুত পুৰণা আমি শব্দ সংযোজন কৰিছোঁ সেইকাৰণে গোটেই গীতটিয়ে গাই দিছোঁ ঐ এৰি মুগা নহ'লে কল্পতৰু ঐ এৰা পাত নালাগে ঐ বেলি গলে নালাগে ভাত ঐ যৌৱন ভাতি গলে কল্পতৰু ঐ তোমাকো নালাগে ঐ গুৰু গোসাঁই নাথাকে গাতে হেনো কল্পতৰু যদিহে নমৰো ঐ অহা বহাগতে পাতিম বিয়া বাহাৰু মই ঐ পাতিম বিয়া বাহাৰু মই ঐ পাতিম বিয়া বাহাৰু মই থেংক ইউ অমৰ যে চেতিয়া বিহু এটা লাগে গগনজ্যোতি সোণবৰণীয়াৰ এটা গান সোণবৰণীয়া গাম বাৰু সোণবৰণীয়া প্ৰথম মোৰ এলবাম অলপ গুণগুণাই দিছোঁ সোণবৰণীয়া ও সোণবৰণীয়া ঐ কিনো জোনৰে চালে চাই থাকিবৰ মন ঐ থাকিবানে মৰমী ঐ হিয়া জোৰে
বুকু হৈ মৰম বিলাই। এইটো মোৰ জীৱনৰ প্ৰথম ৰেকৰ্ডিং হোৱা গীত। ষ্টুডিঅ'ত প্ৰথম যেতিয়া গীত গাবলৈ আৰম্ভ কৰিছোঁ, এই গীতটিয়া ৰেকৰ্ডিং কৰিছোঁ প্ৰথম। সোণবৰণীয়া জোনৰে ৰং চালেনো চকু জোৰাই, থাকিবানে মোৰ হৃদয়তে বুকু মৰম বিলাই। সোণবৰণীয়া জোনৰে ৰং চালেনো চকু জোৰাই, থাকিবানে মোৰ হৃদয়তে বুকু মৰম বিলাই। কেতিয়াবা জোনাক ৰাতি থমকি ৰহিয়াৰ জান, যেতিয়া মোৰ মন দাপোনত তোমাৰ ছবি হেৰাই যায়, তেতিয়াই লাগি চাওঁ মোৰ হিয়াৰ জান, তেতিয়াই লাগি চাওঁ। অলপ গুণগুণাই দিলোঁ। কমেণ্টছবিলাক পঢ়ি লৈছোঁ। সৌৰভ গগৈ, নতুন পৰিকল্পনা কিবা আছেনে? পৰিকল্পনা এবাৰ নিশ্চয় থাকিব, যিহেতু এইবাৰ লকডাউনৰ কাৰণে কেইবাটাও গীত পেণ্ডিং হৈ গ'ল। তথাপিও অহা বছৰ যদি ৰাইজৰ আশীৰ্বাদ থাকে, অনাগত দিনত 2021ত ৰাইজৰ কাৰণে এটা নতুন গীত মুকলি কৰিম। সময়ত আপোনালোকক কম, এতিয়া নহয়। 2020 হৈছে, এই মহামাৰী কৰোণা যি আতংক, এই আতংক শেষ হওক বুলি ভাবিছোঁ, আৰু সোনকালে মোৰ এই নতুন পৰিকল্পনা আপোনালোকৰ আগত আগবঢ়াই দিম। আপোনালোকে আশীৰ্বাদ কৰিব, আৰু সময়ত নিশ্চয় কম। আৰু সুধাৰ বাবে ধন্যবাদ সৌৰভ গগৈ। নানা লালিম আশা কৰি আছোঁ সোণবৰণীয়া অকণমান। সোণবৰণীয়া গীত এটা গালোঁ বাৰু, আকৌ অলপ পাছত চাম কি হয়। গৌৰৱ গগৈ, ধন্যবাদ ককাইদেউ, ধন্যবাদ, ৱেলকাম। নানা লালিম এই মজা। ঠিক আছে, অলপ পুৰণা আজি ভাবিছিলোঁ, তাকে আজি এই পেজটোত ৰামধেনু পেজত মই পুৰণা গীতেই গাম। অলপ কেইবাটাও পেজত নোগোৱা গীত আজি মই গাম বুলি ভাবিছোঁ, নহ'লে বিহু গীতবিলাক পাহৰি যোৱা হয় একচুৱেলি। এবাৰ জুবিনদাৰ নাহৰ এটা গীত গাইছোঁ, মোৰ খুব অতিকৈ প্ৰিয় গীত এইটো, আপোনালোকে ভালে পাব চাগে। নাহৰ ফুলাৰ বতৰ, নাহৰ মোৰ মৰমৰ, নাহৰ আনিলি তই বহাগৰে খবৰ। নাহৰ ফুলাৰ বতৰ, নাহৰ মোৰ মৰমৰ, নাহৰ আনিলি তই বহাগৰে খবৰ। বুকুতে বাজিছে ঢোলৰে চাপৰ, তেজতো উঠিছে প্ৰীতিৰে লহৰ। বুকুতে বাজিছে ঢোলৰে চাপৰ, তেজতো উঠিছে প্ৰীতিৰে লহৰ। নাহৰ ফুলাৰ বতৰ, নাহৰ মোৰ মৰমৰ, নাহৰ আনিলি তই বহাগৰে খবৰ। সপোন দেখা মনত গাম নাই বাৰু, গোটেই গীতটি গালে মানে আৰু গীত গোৱা নহ'ব, তথাপিও অলপ অলপ গাই দিছোঁ বাৰু। সপোন দেখা মনত, এখন আশাৰে ঘৰ, নাহৰ পাৰিবিনে চেনেহৰে চাদৰ। বুকুতে বাজিছে ঢোলৰে চাপৰ, তেজতো উঠিছে প্ৰীতিৰে লহৰ।
বুকুতে বাজিছে ঢোলৰে চাপৰ তেজতো উঠিছে প্ৰীতিৰে লহৰ ও নাহৰ ফুলাৰ বতৰ ও নাহৰ মোৰ মৰমৰ ও নাহৰ আনিলি তই বহাগৰে খবৰ ও নাহৰ আনিলি তই বহাগৰে খবৰ ও নাহৰ আনিলি তই বহাগৰে খবৰ Thank you. মজা Thank you. দিখো নৈ গগনজ্যোতি গগৈ দিখো নৈ এৰিব নোৱাৰোঁ দিখো নৈ এৰিব নোৱাৰোঁ প্ৰায় গায়ে থাকোঁ তথাপিও যোৱা কেইবাটাও পেজত দিখো নৈ গীতটি অলপ গাইছিলোঁ যিহেতু পাহৰি থকা হয় গীতবিলাক মানে বহুত প্ৰায় পুৰণাবিলাক পাহৰি নতুনবিলাক গাবলগীয়া হয় তথাপিও এই গীতটি আজি মই শেষলৈকে গোৱাৰ চেষ্টা কৰিম আপোনালোকৰ পেজটোৰ জৰিয়তে অলপ চাই লৈছোঁ পাহৰি যোৱা হয় দিখোনো এৰিব নোৱাৰোঁ জাজিনো এৰিব নোৱাৰোঁ গাই দিছোঁ দিখোনো এৰিব নোৱাৰোঁ মৰম মৰম এৰিব নোৱাৰোঁ মৰিব নোৱাৰোঁ দিখোনো এৰিব নোৱাৰোঁ জাজিনো এৰিব নোৱাৰোঁ দিখোনো এৰিব নোৱাৰোঁ জাজিনো এৰিব নোৱাৰোঁ মৰম এৰিব নোৱাৰোঁ মৰিব নোৱাৰোঁ দিখোনো এৰিব নোৱাৰোঁ জাজিনো এৰিব নোৱাৰোঁ ৰঙা ৰঙা পলাশে হাঁহিছে তাকে দেখি পচুৱা গলিছে ঐ ৰঙা ৰঙা পলাশে হাঁহিছে তাকে দেখি পচুৱা গলিছে পলাশ নহয় জুমি চুৱাই যে মোৰ কলিজাৰে ৰঙা তেজ দিখোনো এৰিব নোৱাৰোঁ জাজিনো এৰিব নোৱাৰোঁ তোমালে মোক নিদিয়ে সহজে তোমাকো জানো দিব মোক নিবলে তোমালে মোক নিদিয়ে সহজে তোমাকো জানো দিব মোক নিবলে আমার ঘরে তোমার ঘরে নিদিয়ে আমার মিলন হবলে দিখোনো এৰিব নোৱাৰোঁ জাজিনো এৰিব নোৱাৰোঁ অসম জ্ঞানদীপ টঙালী এটা গান শাওনৰ পথাৰত আচ্ছা টঙালী এইটো 2009 চনতে কৰা একচুৱেলি গীত শাওনৰে পথাৰত অডিঅ'টো আমি ৰিলিজ কৰিম লাহেকৈ ভিডিঅ'টো ৰিলিজ কৰিলোঁ বাৰু টঙালীৰ অলপ গুণগুণাই দিম বাৰু প্ৰত্যেকটো গীত
ঐ পাৰিবিনে সৰু মই ভূঞানো ধৰি যাবলৈ, ঐ ভূঞানো ধৰি যাবলৈ, ঐ কাঠুৱা বোকাতে গৈ, ঐ আঘোণৰে পথাৰত, ঐ পাৰিবিনে সৰু মই ধানে নুদাই যাবলৈ, ঐ ধানে নুদাই যাবলৈ, ঐ দুপৰীয়া অকলে গৈ, ঐ মা দেউতাৰাই বিচাৰে মোৰ ঘৰ ধৰা ছোৱালী, ঐ কামে কাজে জনা হ'লে আনিলে বাদহানি, ঐ পাৰিবিনে ক নহ'লে বেলেগ এজনী, নহ'লে বেলেগ এজনী চাম। অলপ গাই দিছো। সৌৰভ গগৈ, ফুলৰ মৌ বিচাৰি ভোমোৰা উৰিছে, ফুলৰ মৌ বিচাৰি ভোমোৰা উৰিছে, ফুলৰ মৌ বিচাৰি ভোমোৰা, আচ্ছা আচ্ছা, এইটো সোণবৰণীয়া গীত জুবিন দাই গাইছিলে। ঐ ফুলৰ মৌ বিচাৰি ভোমোৰা উৰিছে উৰিছে উৰিবই, ঐ ভৰ বয়সতে ডেকা গাভৰুৱে প্ৰীতি কৰিছে কৰিছে কৰিবই, ঐ চুৰ কৰি খোৱা ফল, ঐ খাবলে হেনো মিঠা, ঐ কোনোবাই দেখিলে, ঐ তাতে যে লাগে লেঠা, ঐ চকুতে চকু থৈ কথা পাতি চালে বুজিকে পাবা, ঐ কিনো মৰমৰ বেথা, ঐ কিনো মৰমৰ বেথা, ঐ কিনো মৰমৰ বেথা, ঐ কিনো মৰমৰ বেথা। থেংক ইউ মদন দত্ত, সুন্দৰ, থেংক ইউ। আৰু কোনে কোনে চাই আছে? বহুত বিহুগীত গালোঁ, তথাপিও পুৰণি শিল্পীসকলক সন্মান নজনালে আমাৰ নিশ্চয় ভুল হ'ব। সেইকাৰণে এটা ভূপেন হাজৰিকাৰ মই গীত গাব চেষ্টা কৰিছোঁ আপোনালোকৰ আগত। মই অনুষ্ঠানবিলাকত প্ৰায় এইটো গীত গাওঁ, তথাপিও আপোনালোকৰ আগতো গাইছোঁ এটা ভূপেন হাজৰিকাৰ গীত। ও বিদেশী বন্ধু দুৰ্ভগীয়া, আজি কিয়নো বন্ধু অকলশৰীয়া, প্ৰতিধ্বনি শুনো কান্দোন, ও বিদেশী বন্ধু দুৰ্ভগীয়া, চিৰসেউজতে চামেলি দেখিলি অতি মনোমুগ্ধকৰ, লিৰিকি বিদাৰি সুগন্ধি লওঁতে চামেলি হ'লগৈ পৰ, ও বিদেশী বন্ধু দুৰ্ভগীয়া, আজি কিয়নো বন্ধু অকলশৰীয়া। এই গীতটিৰ লগতে ভূপেন মামালৈও মোৰ ফালৰ পৰা গভীৰ শ্ৰদ্ধা আৰু
হিয়া ভৰা শ্ৰদ্ধা জনাই তেওঁৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। তেওঁ য'তে আছে তাৰ পৰা আমাক আশীৰ্বাদ দি যাব আৰু তেওঁৰ গীতবিলাক আমি ধুনীয়া ধুনীয়াকৈ গীত গাব পাৰোঁ আৰু এই তেওঁৰ গীতবিলাকক আমি নৱপ্ৰজন্মৰ আগলৈ আৰু এখোজ আগবঢ়াই লৈ যাব পাৰোঁ। ধন্যবাদ সকলোটোলৈ। আপোনালোকে ইমান সুন্দৰভাৱে অনুষ্ঠানটো এই পেজটো আপোনালোকে চাই আছে, তাৰ কাৰণে অশেষ ধন্যবাদ জনাইছোঁ। শেষত এতিয়া একেবাৰে পুৰণি এটা গীত গাইছোঁ, মোৰ অতিকে প্ৰিয়। এইটোৱে গীত বিহুৰ। মোৰ জানো আকাশখন ধুনীয়া, জানো তৰাৰে জিলিকা, জানো মনৰে সৰগ, জানো তুমি মোৰ মেনকা, জান দূৰণিতে জান তুমি থাকা, জান সপোনত হয় জান আমার দেখা, জানো জানো আকাশখন ধুনীয়া, জানো তৰাৰে জিলিকা, জানো মনৰে সৰগৰ, জানো তুমি মোৰ মেনকা, জান দূৰণিতে জান তুমি থাকা, জান সপোনত হয় জান আমার দেখা, জানো জানো জানৈ সাগৰত কিমান পানী, জানৈ কোনেনো জুখিব, জানৈ তোমালৈ থকা মৰম, জানৈ কোনেনো বুজিব, জান আনে জানো দিব, জান তোমাৰ হৃদয়ত, জান আনে জানো দিব, জান তোমাৰ হৃদয়ত, জানো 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 আকাশখন ধুনীয়া, জানৈ তৰাৰে জিলিকা, জানৈ মনৰে সৰগৰ, জানৈ তুমি মোৰ মেনকা, জান দূৰণিতে জান তুমি থাকা, জান সপোনত হয় জান আমার দেখা, জানো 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 থেংক ইউ। শেষত আপোনালোকক সকলোৰে ধন্যবাদ জনাইছোঁ আৰু এই পেজটোৰ সমূহ এডমিন তথা মোৰ ভাইটি গগন জ্যোতি গগৈলৈ মই অশেষ ধন্যবাদ জনাইছোঁ এই পেজটোলৈ নিমন্ত্ৰণ কৰাৰ বাবে। আৰু অনাগত দিনত আপোনালোকৰ মাজলৈ এনেদৰে আহিম কেতিয়াবা আকৌ। আৰু শেষত এই পেজটোৰ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু এই ৰামধেনু পেজটো আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু আজিলৈ আৰু সকলোকে আকৌ লগ পোৱাৰ আশাৰে শুভৰাত্ৰি। ধন্যবাদ।